Hello friends, welcome back to my channel. Aji moi immunity boosting recipe eta apunalokor usorloi loi ahisu. Bortoman homoyot immunity strong kori rakhatu khubei dorkari hoi porise. Hehe, apunalokor sahayok hua koi etu recipe moi apunalokor usorloi loi ahisu. Aru recipe tur nam hoise turmeric ginger tea. Turmeric orthat halodhi amar swasthyor karone kiman dorkari hoi hetu ami sokoloi janu. Turmeric e amak immunity system to strong kori rakhat sahay kore jikono bemar azar pura amak rakha kore aru ami kobo paru je I amar rog protirodhok hisabe kam kore tetia hole aji video tu ekebari skip no koribo aru sampurno koi sabo tetia asolote gom pabo apnaloke tetia hole bolok deri no kori aji video tu loi ami agbarhu aru mo channel e jodi kono ba notun ahise tetia hole mo channel tu subscribe kori dibo aru kahare thoka bell icon tu press kori all kori dibo তাহলে বলুক আজ রেসিপিটো আরম্ভ করো মই লৈছো হালধি পাউডার হালধি আমাৰ ঘৰৰে হয় তাৰ পাছত মই লৈছো নিমু তাৰ পাছত লৈছো মই আদা দুপিস লৈছো ডালচেনি লৈছো আৰু গুটা জালুক লৈছো কেইটামান নেক্সট এতিয়া মই এখিনি আদা গুটা জালুক আৰু ডালচেনিখিনি মই ভালকৈ গ্রাইন্ড কৰি লম আপোনালোকে খুন্দনাত খুন্দিও লব পাৰে এটা বলক নেক্সট স্টেপটো লৈ যাও এটা প্যান লৈছো মই আৰু মই সাহ মই 3 কাপ মান বাকি আপোনালোকে নিজৰ জোখত পানী এড কৰিব যিমান সাহ আপোনালোকে উলে যেতিয়া পানী উতলিব তেতিয়া মই ইয়াত এড কৰিম হালধি পাউডাৰ আৰু ভালকৈ মিক্স কৰি দিম ইয়াত আসলতে চাহপাত এড কৰা নহয় কিন্তু চাহপাত এড নকৰিলো এটো সাহৰ নিচিনাই হয় খাবলৈ এসাওক কালৰটো কিমান ধুনিয়া হৈছে আৰু যিখিনি মই এখিনি গ্রাইন্ড কৰি লৈছিলো আদা গুটা জালুক আৰু ডালচেনি এখিনি মই ইয়াত এড কৰি দিলো আৰু এখিনি দিয়াৰ লগে লগে বহুত এটা ধুনিয়া গোন্ধ ওলাই আহিছে নলকে নিচে বনালে গম পাব আসলতে আৰু এতিয়া সাব মই এটো কি কাৰণে বেছি ভাল পাও হে হৈছে এতিয়া সাব নিমুটো যেতিয়া সেপি দিম মই নিমুটো সেপি দিয়া লগে লগে ইয়াৰ কালৰটো সব নিজে নিজে চেঞ্জ হৈ যাব ডার্ক কৰপৰা লাইট ইয়েলো হৈ যাব আৰু নিমুটো যেতিয়া গৰম গৰম পানীখিনি দি দিয়া হয় তেতিয়া বহুত এটা ধুনিয়া গোন্ধ ওলাই আহে এই পাটো মই বহুত ভাল পাও এসাও বহুত ধুনিয়া গন্ধ ওলাই আহিছে আপোনালোকে ইয়ান মন গলে চেনি বা গুড় এড কৰিব পাৰে কিন্তু মই এড কৰা নাই কাৰণ মই হেলদিকে বনাইছো এয়া আমাৰ সাহ ৰেডি হৈ গৈছে এতিয়া মই খাবৰ কাৰণে এনেকৈ কাপত লৈ লৈছো মার্সা রেডি হৈ গৈছে খাবলৈ বহুত ধুনিয়া হয় আসলতে নিজে এবাৰ যদি ট্রাই ন কৰে তেতিয়া হলে আপোনালোকে গম না পাব হেতু কাৰণে মই আপোনালোকক সাজেস্ট কৰো যে আপোনালোকে এটো এবাৰ হলেও ট্রাই কৰিব আৰু কেনেকুৱা পালে মোক জনাব আৰু এটো আসলতে ওয়েট লসৰ ক্ষেত্ৰতো আপোনালোকে এটো ইউজ কৰিব পাৰে বহুত ভাল ফল পাব তেতিয়া হলে আজি ভিডিওটো চাই যদি ভাল পালে তেতিয়া হলে এটা লাইক কৰিব কমেন্ট আৰু শেয়ার কৰিব আৰু আপোনালোকৰ ফ্ৰেন্ডছ আৰু ফেমিলিৰ মাজত মোৰ ভিডিওটো শেয়ার কৰি দিব ভিডিওটো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ